হাই গাইজ, অসমীয়া কিটচেন আৰু ডেইলি লাইফষ্টাইললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ মধু হুলেং টেঙাৰ লগত বনোৱা মাছৰ জোলৰ এটা চিম্পল ৰেচিপি। আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিব। তাৰ কাৰণে মই প্ৰথমতে কেৰাহীত দিছোঁ অলপমান মিঠাতেল আৰু তেল গৰম হৈ আহিলত তাত দিলোঁ এচামুচ পাঁচফোৰণ আৰু পাঁচফোৰণ ফুটিলত মই ইয়াত দিছোঁ এটা পিঁয়াজ। মই পিঁয়াজটো মিহি মিহিকৈ সৰু সৰুকৈ কাটি লৈছিলোঁ আৰু ইয়াত এতিয়া মই মধু হুলেং টেঙাৰ পাতখিনি দি দিছোঁ। সেইখিনিও মই মিহিকৈ কাটি লৈছিলোঁ আৰু তেলত দি দিয়া মাত্ৰকে এইখিনি গলিবলৈ আৰম্ভ কৰিয়ে দিয়ে। এয়া গলিয়ে গৈছে। একেবাৰে সহজ আৰু খাবলৈও বহুত বেছি সোৱাদ হয়। মাছৰ টেঙা জোলটো সকলোৱে ভালেই পায় চাগে। আৰু ইয়াত এতিয়া মই দিছোঁ হালধি আৰু সোৱাদ অনুসৰি নিমখ। আৰু এতিয়া মই এটা জলকীয়াও ইয়াত দি দিছোঁ। এতিয়া মই অলপ সময়ৰ কাৰণে ঢাকি ৰাখি দিম। বৰ বেছি দেৰি নালাগে বনাবৰ কাৰণে, বহুত সোনকালে হৈ যায়। এয়া আকৌ মই অলপমান লৰাই দিছোঁ। গেছৰ ফ্লেমটো মই একেবাৰে ল' কৰি ৰাখিছিলোঁ। আৰু মই এটা আলু বইল কৰি ৰাখিছিলোঁ, সেই আলুখিনিও ইয়াত দি দিছোঁ। এতিয়া আলুখিনি অলপমান ভাঙি দিছোঁ। আলু নিদিয়াকৈও খাব পাৰে, কিন্তু আলুটো দিলে অলপমান জোলখিনি ডাঠ হয়, সেইকাৰণে বেছি ভাল লাগে। আৰু এতিয়া মই অকণমান দেৰি ঢাকি ৰাখি দিছোঁ। আৰু এতিয়া ইয়াত মই গৰম পানী দি দিছোঁ। পানীটো আপোনালোকে নিজৰ মতেই দিব, কিমান পৰিমাণৰ জোল বিচাৰে সেইটো হিচাপতে পানীখিনি যোগ কৰিব। এতিয়া মই এইখিনি ভালদৰে উতলিবৰ কাৰণে অলপ সময় ৰখিম। এয়া উতলি আহিছে আৰু এতিয়া মই ইয়াত ফ্ৰাই কৰি ৰখা মাছখিনি দি দিছোঁ। আৰু এতিয়া মই অলপ সময় ঢাকি ৰাখি দিছোঁ। একেবাৰে চিম্পল ৰেচিপি আৰু আপোনালোকে হয়তো এনেদৰে বনাই খায়েই। মই যিহেতু বনাইছিলোঁ সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতে শ্বেয়াৰ কৰি দিওঁ। আৰু ইয়াত এতিয়া মই কেইটামান জলকীয়া দি দিছোঁ, কেঁচা জলকীয়া। টেঙা জোলত কেঁচা জলকীয়াটো শেষত দিলে তাৰ গোন্ধটো আহে, খাই বেছি ভাল লাগে। আৰু মোৰ এয়া ৰেডি হৈ গ'ল আৰু বিশেষ আৰু কৰিবলগীয়া নাই। আৰু আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিলে। আৰু যদি ভাল লাগিলে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব, যাতে মোৰ নেক্সট আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকে। থেংক ইউ।